বিয়ারে বিশেষ স্বাগতম জানাইছো জিপাল জীবনৰ মাজলৈ আমি আপোনালোকক আজি এক নস্টালজিক খুবাখেৰে খুবাখিত কৰি এক জিপাল জীবনৰ এক ইতিবাচক চিন্তাৰ খুৰাক জগাবলৈ চেষ্টা কৰি আছো হয় ছুটি ছুটিকে প্ৰশ্নবিলাক কৰিলে হল মোৰ প্ৰশ্নটো হল প্ৰফুল্ল স্যাৰলৈ আপুনি যেতিয়া উল্লেখ কৰিলে আপুনি উদাহৰণ দিলে আপুনি হৰতে বহুত দুষ্ট আছিলে বুলি আপুনি এটা পাহৰিব নোৱাৰা অভিজ্ঞতা এটা আমাক কব নেকি তেনেকুৱা বহুত আছে আমি আগতে যেতিয়া তোমালোকৰ বয়স আছিলে আমি আমাৰ ছাৰহঁতে বা আমাৰ অঞ্চলৰ মানুহবিলাকে থিয়েটাৰ কৰে আৰু তেতিয়া তাত মণিৰাম দেৱান লাচিত বৰফুকন পিয়লি ফুকন এইবিলাক পিয়লি ফুকনৰ নাটকখনত এটা চৰিত্ৰ আছিলে নাৰায়ণ বুলি মাকে পিয়লি ফুকনক আৰু নাৰায়ণক ভাত খুৱাই পঠায় কিবা জলপান খুৱাই পঠায় যে ৰাতিটোৰ কাৰণে যাব সেইকাৰণে সেই নাৰায়ণ পাৰ্টটো লৈছিলে আপোনালোকে জানিব যদু কাকতি এজন প্ৰখ্যাত সাংবাদিক এতিয়াও জীয়াই আছে গতিকে তেওঁ জলপানৰ বাতি এটা নি পেলাই আগতে সব ঠিক ঠাক কৰি পেলাই মোৰ গাখীৰ সমস্ত ঢাকি পেলাই এটকা জেগাত থৈ দিছিলে মই তেতিয়া আমি সেইবোৰ সৰু সৰু ল'ৰা গতিকে আমাক ভলণ্টিয়াৰী লগাই দিয়ে মানে মানুহবোৰ বহিছে নে নাই চাবলৈ আমুক তামুক কৰিবলৈ মোৰ চকু কিন্তু জলপানটো খমা দৈ থমা দৈ গুৰে চুৰে ধুনীয়াকৈ ঢাকি থৈছে ছাৰে সেই কথাবিলাকত ব্যস্ত থাকোঁতে আমি লাহেকৈ সেইটো হেৰি কৰিম চুৰ কৰিম আমি নি সেইটো লাহেকৈ যেতিয়া সেইটো হোৱাৰ আগতেই আমি বাতিটো এঠাইলৈ লৈ গ'লোঁ লৈ মানে বাতিটো আমি দুইটাৰ মাজতে ভাগ কৰি পেলাই কলপাতত শিল ল'লে বাতিটোত লৈ সৰহখিনি মই খাইছোঁ তাৰপিছত আকৌ বাতিটো আনি পেলাই একেলগে হেৰিখনত থৈ দিছোঁহি ঢাকি তাৰ যেতিয়া দৃশ্যটো আৰম্ভ হ'ল হোৱাৰ পিছত যেতিয়া বাতিটো নি আইছোঁ দেউতাই নি পেলাই দিলেগৈ তেওঁতো পাতখন ভাঙি চাইছে কাকতি ছাৰ এতিয়াও জীয়াই আছে আৰু সেই পাতখন দাঙি চাই পেলাই ছাৰে এনেই এনেকৈ দেখুৱাইছে আৰু মানে আচলতে খাবলৈ নাপালে সুদক্ষিণা আইতালৈ মোৰ এটা প্ৰশ্ন আছে আপুনি এতিয়াও বহুত ধুনীয়া হৈ আছে আমাৰ সময়ত মানে আপোনাৰ গাভৰু অৱস্থাত চাগে আপুনি বহুত ধুনীয়া আছিলে সেই সময়ত বাৰু ল'ৰাবিলাকে আপোনাক লাইন মাৰিছিলে নে ডেকা ল'ৰা ডেকা ল'ৰাই নহয় জানো এতিয়া আমি ভৈৰুলমুখত থাকোঁ হেণ্ডিকত পঢ়োঁ চিটি বাছ নাই খোজকাঢ়ি খোজকাঢ়ি গৈ থাকোঁ মাজে মাজে কামাখ্যা বৰুৱাৰ যেতিয়াই ঘৰ পাওঁ ভৈৰুলমুখ তৰুণ ফুকনৰ ঘৰ পাওঁ সেইটোলোকে আছিলে সেইটোলোক সেইটোলোকে মাতে ৰোড তীখা পথাৰ ৰোড তীখা পথাৰ ৰোডত গৈ থাকোঁ গৈ যেতিয়া পাওঁ পিছে পিছে ঢেৰ ল'ৰা যায় কিন্তু একো নকয় এনেই মোক আগবঢ়াই থৈ ঘৰলৈকে যায় আকৌ মই যেতিয়া সোমাই গ'লোঁ আকৌ পিছৰ পৰা উভতি আহে গতিকে সেই ধৰণৰ ই আছিলে নিজে গম্ভীৰ আছিলোঁ বেছি সাৱধানে চলিছিলোঁ প্ৰেমিক আছে আমাৰ এক ইউনিভাৰ্চিটিত পঢ়া মেথমেটিক্সৰ পৰা চকা ল'ৰা এটা আছিলে তেখেতৰ কিন্তু তেখেতৰ অগোপনেই সেই তেওঁ মানে নীৰৱ প্ৰেমিক হিচাপে সদায় মানে আপুনি যিটো সংগীত জগতৰ লগত জড়িত গতিকে আপোনাৰ যি আপোনাৰ সময়ত আপুনি যেতিয়া নৱ মানে আমাৰ বয়সত আছিলে তেওঁ আপুনি যে সংগীতৰ লগত জড়িত হৈ আছিলে আপোনাৰ সংগীতৰ পৃথিৱীখন আৰু বৰ্তমান নৱপ্ৰজন্মৰ সংগীতৰ পৃথিৱীখন আপুনি কিবা পাৰ্থক্য দেখিছে নেকি আৰু যদি কিবা পাৰ্থক্য দেখিছে বা একো পাৰ্থক্য দেখা নাই আপুনি কেনেধৰণৰ পৰামৰ্শ নৱপ্ৰজন্ম সংগীতৰ জগতত জড়িত নৱপ্ৰজন্মসকলক দিব বিচাৰে ঠিকেই কৰিছা আজিকালি গানৰ গোৱা ধৰণবোৰ বেলেগ হ'ল ক্লাছিকেলটো শিকিলে ভাল শাস্ত্ৰীয় সংগীতটো শিকিলে চৰ্চা কৰিলে এই কণ্ঠৰ যিটো জোৰ সেইটো থাকে আৰু ৰেঞ্জটো ওপৰলৈ উঠাই লৈ যাব পাৰি আৰু তললৈকো আনিব পাৰি হয় আমাৰ সময়ত সেইটো নাছিলে ইমান নাজানিছিলোঁ নহয় তেতিয়া মই পৰিৱেশটো পাইছিলোঁ বুলিয়েই হয়তো মোৰ হৈ গ'ল হয় আৰু মৰমকৈ গীতবিলাক শিকাইছিলে কাৰণে এফালৰ পৰা গাই গৈছিলোঁ নহয় সেইটোৱেই বোধ কৰোঁ মোৰ প্ৰেক্টিচৰ নিচিনা হ'ল তথাপিও মোক এজন শ্যাম পাণ্ডে বুলি এজন অলপ বুজা হ'লত ভূপেন দা শ্যাম পাণ্ডে বুলি এজন শিক্ষক সংগীতৰ শিক্ষক এজনক ই কৰিছিলে আৰু কৈছিলে ৰাতিপুৱা শুই উঠি তই মা সূৰ্যটোৰ ফালে মুখখন কৰি চকু দুটা মুজি মুখখন মেলি দিবি ৰেটো যে সোমাই মুখেৰে ৰেটো সোমাই যায় নহয় সূৰ্যৰ পোহৰটো তাত বহুতো বেমাৰৰ পৰা কণ্ঠৰ বেমাৰ আঁতৰিব পাৰিবি এইখিনি শিকাইছিলোঁ আৰু আপোনাৰ এনেকুৱা কিবা দুষ্টালি আছেনে যিটো মানে ঘৰত গম পোৱা নাছিলে কিন্তু এতিয়া মনত পৰিলে আপোনাৰ হাঁহি উঠে কিছুমানটো গম নাপায় জানা
তো ধরা পড়লে তো আর তোমার দুষ্টামি কি হর মানে হয় কি আগতে এই পয়সা বিলাক এই রূপর পয়সা আছিল এই হেইটা টামাতে ভরাই থৈ দিয়ে বুঝানে আগতে আগর মানে এই কাগজৰ পয়সা নাছিল নহয় এই তারপর আমি কেতিয়াবা লৈ গুচি যাওঁ চুকুৰে লৈ গুচি যাওঁ গমো নাপায় মোৰ দেউতা আকৌ ডক্টৰ আছিল এখেতে জানে পেলুডিন বুলি টেবলেট আছিল সেই টেবলেট নি পেলাই কেতিয়াবা দোকানত বিক্ৰী কৰি দিওঁ আপোনালোকেতো খেলিছিলে আপুনিতো ফুটবল খেলি ভাল পাইছিলে বুলি মই শুনিছোঁ আপুনি ফুটবল খেলি থকা এনেকুৱা এটা মুহূৰ্ত আছে নেকি সেইটো এতিয়ালৈকে আপোনাৰ মনত আছে ন মনত আছে মই পিছফালৰ পৰা যদি পাৰ হৈ যায় লেং মাৰি মই মাৰি দিওঁ আপোনালোকে ছোৱালী জোকাবলৈ হওক বা এনেই নিজৰ মাজতে হওক আপোনালোকে গান গাই ফূৰ্তি কৰিছিলে নে নাই আমি অলপ এখেতে যিটো কৈছিলে পিছে পিছে যোৱাটো এইটো আগৰ নিয়ম আছিল আগে বৰ বেছি নাই পিছে পিছে গৈ ঘৰত থৈ আহেগৈ স্কুলত থৈ আহেগৈ আৰু আৰু আকৌ নকৰে কেতিয়াবা আকৌ সেই গধূলি ঘৰ আগেদিও যায়গৈ আকৌ বুজা নাই এইবিলাক আমিও কৰিছিলোঁ তেওঁ প্ৰথম প্ৰেম কেতিয়া হৈছিল আৰু তেওঁটো বহুত ধুনীয়া আছিল এতিয়াও বহুত ধুনীয়া হৈ আছে 95 বছৰ হ'ল যদিও লগা নাই সিমান বছৰ হ'ল যেন তেওঁ ফাৰ্ষ্ট প্ৰেম পাহৰিব পাৰিবনে এতিয়াও নে মনত আছে সেই প্ৰেম আপুনি বুজাই দিয়ক প্ৰথম প্ৰেম আপোনাৰ কালৰ হৈছিলে বন্দনাৰ লগত হৈছিল নে নাই বেলেগ হৈছিল শ্বিলঙত এগৰাকী আছিলে তেওঁ অসুখ হ'ল অলপ দেই অসুখ হ'লে ডাক্তৰ আহিলেও ভাল কৰিব নোৱাৰে কোনে হেৰি কৰিলে মই গ'লে তেওঁ ভাল হৈ যায় এতিয়া নামটো নকওঁ ইয়াত নাথাকে বিলাতত থাকে এতিয়া ডাঙৰ হ'ল চেৰেং চেৰেং মনত পৰে নেকি মাজে মাজে মনত পৰে নপৰে পৰেতো নপৰিব কেলে হীৰেণ ছাৰলৈ মোৰ এটা কুৱেশ্যন আছে এইটোৱে যে তেখেত আমি আমাৰ সকলোকে ক'লে যে তেখেত নিৰামিষ আছিলে আমিষ কেতিয়া হ'ল তেখেত ইমান ধুনীয়া মিচিকীয়া হাঁহি মাৰি থাকে তেখেতক দেখিলে দেখোঁতে মোৰে প্ৰেম মই প্ৰেমত পৰি গৈছোঁ তেখেতক তেখেত আমিষ কেতিয়া হ'ল জানিবলৈ ইচ্ছা আছে মই ফিফ্থ ইয়েৰত থাকোঁতেহে প্ৰথম মানে মুৰ্গী মাংস খাইছোঁ থাৰ্ড ইয়েৰত থাকোঁতে প্ৰথম মানে যেতিয়া মোৰ অলপমান অসুখ হৈছিলে থাৰ্ড ইয়েৰত থাকোঁতে যেতিয়া প্ৰথম মানে মুৰ্গী কণী খাইছোঁ কাৰণ আমাৰ যিটো সম্প্ৰদায়ৰ পৰা মই আহিছোঁ সেইটোৰ ওপৰত মুৰ্গী নচলিছিল তাৰপিছত আৰু গৰুৰ বাহিৰে বাকীখিনি চব বৰ্তমান খোৱা হৈছে তাৰপিছত আমাৰ ভণ্টিজনীয়ে আৰু এটা প্ৰশ্ন সুধিছিল আপুনি মানে বিয়াৰ পিছতহে প্ৰেমত পৰিলে নেকি সেইটো কথা সুধিছিলে অৱশ্যে সেইবিলাক কথা মানে পাব্লিকলি কোৱাটো অসুবিধা স্যার আপনিতো বহুত ব্যস্ত আছিল সিএম জিতে আছিল স্যার এতে আপনি কেন কে আপনার দিনটো পার এতে এতে ইজ এ ভেরি টাফ টাইম ইসি ব্যস্ত মই সরু কালৰ পৰা ব্যস্ত বজ্জাতি কৰিয়ে হওক ব্যস্ত খেলা ধুলা কৰিয়ে হস্তু ব্যস্ত মোৰ গোটেই জীৱনটো ব্যস্ত বুলিয়ে কওঁ বুজানে পঢ়া ধুনাই হওক যে যি কৰক নকৰক ৰাজনীতি কৰা এতিয়াও মই মানুহ লগ পাই থাকোঁ পঢ়া শুনাও মই কৰোঁ আৰ্টিকেল মই বেলেগ বেলেগ পঢ়োঁ আৰু মই সকলো ধৰণৰ পঢ়োঁ গোটেই মোৰ মেডিকেলৰ যদি সোধে মই মেডিকেলৰ কথা কৈ দিব পাৰোঁ অলপ আজি যদি মোক এগ্ৰিকালচাৰ যদি সোধে আজি বোলে আমেৰিকাৰ ইলেকশ্যনটোৰ কথা সোধে ৱৰ্ল্ডৰ ইকনমিক্সো যদি সোধে মই গোটেইবিলাক পঢ়োঁ বুজানে ৱৰ্ল্ডৰ ইকনমিক্স যদি ডিজাইনৰ কথাও সোধে মই ডিজাইনৰ কথাও কওঁ যে আজিকালি কেনেকৈ ডিজাইন হয় প্ৰত্যেক বছৰে বছৰে কালাৰ কেনেকৈ চেঞ্জ হয় এই যে মই ভেৰাইড ইণ্টাৰেষ্ট ফুলতে হওক এনভাইৰমেণ্টেলতে হওক ৰিভাৰতে হওক যে ৱাটাৰৰ কি প্ৰব্লেম হ'বলৈ গৈছে চাই ইয়াং চেঞ্জ হৈছে কিন্তু মই ভাবোঁ যে আজিৰ ল'ৰা ছোৱালীবিলাকৰ মনত পজিটিভ ভাইব হৈছে হাই এম্বিশ্যন হৈছে গুড আৰু ছেল্ফ কনফিডেণ্ট আহিছে এইটো কিন্তু মই ক'ম ফিউচাৰ অফ আছাম ইজ ব্ৰাইট অনলি মই আৰু আজিও পঢ়াটো লাগিব মই কওঁ যে প্ৰেমো লাগিব পঢ়া শুনাও লাগিব খেলাও লাগিব চব লাগিব আৰু যাৰ য'ত ইণ্টাৰেষ্ট আছে কিন্তু সেইটোলৈ গুচি যোৱাটো ভাল এতিয়া আৰু খুব মানে নিৰ্বাচনী ৰাজনীতিত আপুনি এতিয়া আৰু খুব সক্ৰিয়ভাৱে নাথাকে অনাগত দিনকেইটা আপুনি ইমান কৰ্মঠ মানুহ এজন নিশ্চয় বহি নাথাকে আপুনি কিবা পৰিকল্পনা কৰিছে নেকি যে এইটো নহয় নহয় মইতো এতিয়াও কৰি আছোঁ নহয় মই পলিটিক্সত আছোঁ নাই বুলি নকওঁ যিটো কয় মানে ইলেক্টিভ পলিটিক্স ডে টু ডে সেইটোত নাই জেনেৰেল পলিটিক্সটো বাদ দি ছ'চাইটি ক'ত থাকিব পলিটিক্সটো মানে ভুলকৈ হেৰি কৰি আছে কি কয় ৰংলি ইণ্টাৰপ্ৰেট কৰি আছে পলিটিভ এজিভেন মেনিপুলেশ্যন যে কৈছে এওঁ পলিটিক্স মানে মেনিপুলেশ্যন এইটো মিছা কথা মইতো চিধা চিধি কৰি দিওঁ কাৰণে মোক গালিও পাৰি দিয়ে হে তো কিছুমানে কয় যে ইউ আৰ নট ফিট ফৰ পলিটিচিয়ান বুলিও কয়
কিন্তু মইটো এনেকেই থাকিলো হয় আমি শেষ কৰিব লাগিব ইমান সুন্দৰ সময় শেষ কৰিবলৈ ইচ্ছা না যায় ভন্টি এজনী একদম কৈছে শেষ প্ৰশ্ন লৈছো আৰু প্ৰশ্ন নলওঁ কাৰণ সময় শেষ হৈছে আমাৰ হয় হয় মোৰ প্ৰশ্নটো হৈছে মহন্ত ছাৰলে আপুনি দেখিছো প্ৰথম আহাৰ পৰা ধৰি আপুনি খুব খুহুতীয়া কৰি আছে আপুনি যি সময়ত ঘৰত নাথাকে কামৰ সময়ত আপুনি বাহিৰত থাকিব লগা হয় আপুনি ঘূৰি অহাৰ পিছত আপোনাৰ ঘৰৰ মানুহে কয়নে যে আপুনি নথকাৰ সময়খনত আপোনাক মানে খুবেই মিছ কৰিছে ঘৰৰ মানুহে নহয় মই সেইটো কথা মই নাভাবোঁ মই নিজে মোৰ নামটো যেনেকুৱা মই তেনেকৈয়ে থাকোঁ আচলতে মই কেতিয়াও চিন্তা নকৰোঁ কোনো কথা ডিপলি কোনো কথা মই হেৰি নকৰোঁ আৰু মই জীৱনটো খুব সাধাৰণভাৱে লৈ পেলাই এতিয়ালৈকে এনেকৈ আছোঁ মই কিন্তু যি সময়ত মই কামত ব্যস্ত হৈ থাকোঁ তেতিয়া মই কামেই কৰি থাকোঁ মই কামৰ বাহিৰে অন্য চিন্তা নকৰোঁ আৰু মই সেইকাৰণে মই তোমালোক সকলোকে এটা কথা উপদেশ দিব খুজিছোঁ শেষ মুহূৰ্তত যে তোমালোকে দুষ্টামিও কৰিবা কিন্তু তোমালোকৰ নিজৰ যিবিলাক কৰ্তব্য পঢ়া শুনা হওক বা খেলা ধূলা হওক সেইখিনি যদি তোমালোকে এটা সুন্দৰভাৱে ৰুটিন মতে কৰি যোৱা আৰু খোৱাৰ প্ৰতি যদি স্বাস্থ্যৰ প্ৰতি যদি তোমালোকে যত্ন লৈ থাকা তেতিয়াহ'লে দাদাৰ নিচিনাকৈ 150 বছৰৰ কথাটো চিন্তা কৰিবা আৰতি বৰুৱা ওচৰলৈ আহিছোঁ শেষ কৰিব লাগিব আমি শেষ এতিয়া আপোনাৰ এগৰাকী মাতৃ পত্নী ৰুদ্ৰ বৰুৱাৰ দৰে এজন শিল্পীৰ আপুনি সহধৰ্মিনী এতিয়া সফল মাতৃ বুলি ক'ব লাগিব তিনিজনকৈ সফল পুত্ৰ মাতৃ আপুনি কি ক'ব নতুন প্ৰজন্মক কিমান গুৰুত্বপূৰ্ণ কোনটো দিশত কম মানুহখিনি আদৰ্শত উপদেশতকৈ আদৰ্শ ভাল হয় নহয় যিবোৰ আমাৰ তোমালোকে কিতাপ পঢ়িবা বা চিনেমা হওক মেডিয়াতে হওক আৰু এনেকৈ এইখিনি বহি থকা যিসকল স্বনামধন্য ব্যক্তি আছে সেইসকলৰ আদৰ্শ ল'বা আৰু সেইমতে চলি যাবা আৰু নিজৰ বিবেকক সদায় প্ৰশ্ন কৰিবা যে এইটো মই ঠিক কাম কৰিছোঁ নে যদি মই ভাবোঁ যে বেয়া তেতিয়া নকৰিবা এইটোৱে কথা পৰামৰ্শ মানে অকল তেওঁলোকৰ ওপৰতেই মোৰ আস্থা কাৰণ মই ভাবোঁ যে আমি ইমানবোৰ ভুল কৰি পেলাইছোঁ যেতিয়াই মই আগতে কৈছিলোঁ যে ইয়াত গ'লে মই বাহিৰত কেনেকুৱা লাগে আৰু অসমত কি হৈছে আৰু অসমৰ কি অৱস্থা হৈছে সেইটো নতুন প্ৰজন্মই বুজিব লাগে যে অকল কলেজীয়া শিক্ষাত কি হ'ব আজি যেতিয়া মই বেংগালুৰুলৈ যাওঁ মোৰ জোঁৱাই আছে ছোৱালী আছে এবাৰ গৈছোঁ তাত গৈছোঁ ঘৰত ছিকিউৰিটি এটাইকেইটা দেউকৰ হেন তেন ভাত খাবলৈ দিছে ৰান্ধে অসমীয়া দুখীয়া অসমীয়া ল'ৰাবিলাক 30 লাখ দুখীয়া অসমীয়া ল'ৰা আজি দক্ষিণ ভাৰতত গৈছে সেইটো আমাৰ ডাঙৰ বিফলতা আমি সেইখিনি মানুহক বাদ দি পেলাই আমি ক'ব পাৰোঁ যে 10টা ৰেলৱে চাকৰিৰ কাৰণে মাৰপিট কৰি টায়াৰ জ্বলাই থাকিব পাৰোঁ আজি প্ৰাইমেৰী শিক্ষাৰ এনেকুৱা এটা বেয়া অৱস্থাত আমি আছোঁ এনেকুৱা এটা অৱস্থাত আছোঁ যে পঢ়া শুনা একো নহয় ভাত আনি থাকে দুপৰীয়া সময়খিনি পঢ়া শুনা কৰা মানুহ নাই আৰু আমাক কোনে আপত্তি নকৰে দৰমহাটোহে পাব লাগে আমাৰ পৰিৱৰ্তন হ'ব লাগিব মানসিকতাত হয় নিশ্চয় মানসিকতাৰ পৰিৱৰ্তন প্ৰয়োজন আছে নিঃসন্দেহে আপোনাৰ ওচৰলৈ আহিছোঁ আমি আশা কৰিম আপুনি আৰু 100 বছৰ জীয়াই থাকক আৰু আমাৰ সমাজক সমৃদ্ধ কৰক আমাৰ সকলোৰে শুভকামনা আছে আপুনি সুস্বাস্থ্যৰে জীয়াই থাকক সবৰে প্ৰেমৰ কথা সুধিলে আপোনাক কোনেও নুসুধিলে আপোনাৰ মনত আছেনে আপোনাৰ কলেজীয়া দিনত প্ৰেম কেতিয়া হৈছিলে মোৰ তেনেকৈ প্ৰেম হোৱা নাই কিয়নো মই ব্যস্ত আছিলোঁ পঢ়া শুনা আৰু মই ক'লোৱেই স্বাধীনতা সংগ্ৰাম তাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ তাৰপিছতে মেডিকেল মোৰতো দিশটো আছে সমাজৰ অৰ্থনীতি সমাজৰ সমাজনীতি সমাজৰ মানুহবিলাকৰ মই সেইবিলাকত ব্যস্ত আছিলোঁ গতিকে এইবোৰত মোৰ লিপ্ত হ'বলৈ সময়ে নেপালোঁ হঠাৎ কৰি মোৰ হাতলৈ প্ৰপ'জেল আহিলে মই একচেপ্ট কৰি ল'লোঁ বিয়া প্ৰপ'জেল আহিলে আমি আশা কৰিছোঁ আজি আমি যিখিনি কথা পাতিলোঁ উত্তৰ প্ৰজন্মই ইয়াতকৈ হয়তো ভাল মঞ্চ আৰু নাপাব মানে অগ্ৰজসকলৰ পৰা ইমান সুন্দৰকৈ অভিজ্ঞতাৰে শিকিবলৈ কাৰণে অসমৰ মুখ্যমন্ত্ৰীৰ পৰা চিকিৎসা বিজ্ঞানৰ পুৰণা এজন ছাত্ৰৰ পৰা গায়িকাৰ পৰা অভিনেত্ৰীৰ পৰা আৰু সাংবাদিকতাৰ আমাক আদিপাঠ শিকোৱা আমাৰ গুৰুসকলৰ পৰা সকলোবোৰকে আজি আমি উত্তৰ প্ৰজন্মৰ সন্মুখলৈ লৈ আহিলোঁ আমি আশা কৰিছোঁ যে যথেষ্ট অভিজ্ঞতা আৰু আজিৰ এই মঞ্চ অসমৰ টেলিভিশ্যনৰ ইতিহাসতো আন এক নতুন অধ্যায় হিচাপে নিশ্চয় লিখিত হ'ব আমি আশা কৰিছোঁ জীপাল জীৱনে আপোনালোকৰ মনবিলাকো জীপাল কৰক মই সামৰণি মাৰিব লাগিব
সকলো পক্ষ লগে ধন্যবাদ জনাইছো মই আশা করিম মই বিচাৰিম আজি আমাৰ নতুন প্ৰজন্মৰ প্ৰতিনিধি সকলে এবাৰ থিয় হৈ আমি আমাৰ কৃতজ্ঞতা জনাও আমাৰ এই সকল আপোনালোক আপোনালোকৰ প্ৰতি আমাৰ কৃতজ্ঞতা আপোনালোকে আপোনালোকৰ জীৱনকালত সকলোখিনি কৰিলে আমি হয়তো আপোনালোকক যিখিনি সন্মান দিব লাগিছিল দিব পৰা নাই আজি এইখন মঞ্চৰ পৰা মই কেৱল নিউজ লাইভ বুলি নহয় উত্তৰ প্ৰজন্মৰ প্ৰতিগৰাকী ব্যক্তিৰ পৰা আপোনালোক সকলোলৈকে আমাৰ মনৰ কৃতজ্ঞতা জনাইছোঁ আপোনালোক সুস্বাস্থ্যৰে দীৰ্ঘায়ু হওক আপোনালোকে অনাগত দিনত আৰু অধিক আমাক শিকাওক আমাৰ কাৰণে আপোনালোকে অৰিহণা যোগাওক প্ৰতিগৰাকীলৈ ধন্যবাদ জনাইছোঁ সকলোৰে তৰফৰ পৰা এজাৰ হাততালি আশীৰ্বাদ কৰিব আপোনালোকৰ আশীৰ্বাদত যাতে উত্তৰ প্ৰজন্মই এটা সুন্দৰ ভৱিষ্যতৰ ফালে যাব পাৰে জীপাল জীৱন শেষ কৰিবলৈ ইচ্ছা নাছিল কিন্তু আজি মই আশা কৰিম জীপাল জীৱনৰ এই অভিজ্ঞতাৰে অসমবাসীয়ে আন এক নতুন সোৱাদ পাব নষ্টালজিক সোৱাদ পাব আপোনালোকৰ জীৱনবোৰ সুখৰ হওক ইতিবাচক হওক এইসকল ব্যক্তিৰ জীৱন আপোনালোকৰ কাৰণে হ'ব পাৰে অনুপ্ৰেৰণাৰ উৎস আৰু তাৰেই আমি সদায় আকাংক্ষা কৰোঁ যে এটা ইতিবাচক চিন্তাৰ সুবাস আমি সমাজলৈ লৈ যাওঁ আপোনালোকৰ প্ৰতিজনলৈকে পুনৰবাৰ ধন্যবাদ জনাইছোঁ সামৰণি মাৰিছোঁ ধন্যবাদ শুভৰাত্ৰি